Hi guys, কি খবৰ আপোনালোকৰ আশা কৰো নিশ্চয় আপোনালোকৰ ভাল মই ভালে আছো আপোনালোকৰ আশীৰ্বাদত মই আসমা আসমা বেগম ভ্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি এটা নিউ ভ্লগ লৈ আপোনালোকৰ মাজলৈ আহিছোঁ ভ্লগটো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাব বুলি আশা কৰিলোঁ আজি ভ্লগটো মৰ্ণিঙৰ পৰা আৰম্ভ কৰিব ওলাইছোঁ এতিয়া বাজিছে 9টা ঘৰত সকলো কাম কাজ কৰি মেলি এতিয়া গা পা ধুই ভাত পানী খাই লৈ এয়া বেটিক লৈ স্কুললৈ আহিছোঁ অংগনবাড়ী স্কুললৈ বহুত দিন ভিডিঅ' দিয়া নাই ভাবিলোঁ ভিডিঅ'টো নকৰিলে কৰাই নহয় সেইকাৰণে আজি স্কুললৈ আহিছোঁ যেতিয়া আপোনালোকক ভিডিঅ' এটা দিওঁ বুলি ভাবিলোঁ তাকে ভিডিঅ'টো কৰিবলৈ আছে আপোনালোকে প্ৰথমবাৰ সেইখনলৈকে চাই থাকিব দেই বোলে দেখিছে ৰাতিপুৱা সময় এতিয়া বাজিছে 5টা আমাৰ গাঁৱৰ ককা এজনৰ ঘৰত তেওঁ সদায় এনেকৈ মৰ্ণিং টাইমত ৰাতিপুৱা মানে সুজিয়া দিয়ে আজি প্ৰায় 10 ইয়াৰ্চমান হ'ল তেওঁ সদায় এনেকৈ দিয়ে আৰু কেনেকৈ মাতি আছে দেখিছে খুব সুন্দৰ পৰিৱেশ মই সেইকাৰণে ভাবিলোঁ আপোনালোকৰ মাজতে শ্বেয়াৰ কৰোঁ যিহেতুকে আজি মই চিলিণ্ডাৰ শেষ হ'ল চিলিণ্ডাৰ ল'বলৈ ৰাস্তাত ৰৈ আছিলোঁ পৰিৱেশটো দেখি বহুত ভাল লাগিলে দেখিছিলোঁ চৰাইবোৰ এনেকৈ দেখিলে ভালেই লাগে আজিকালি যিহেতুকে চৰাইবোৰ নাইকিয়া হৈ গৈছে বহুত ধৰণৰ ইয়াত চৰাই আছে ল'বলৈ ৰাস্তাত ৰৈ আছোঁ দেখিছে চিলিণ্ডাৰ গাড়ী আহি গ'ল দেখিছিলোঁ চিলিণ্ডাৰ ল'বলৈ ৰৈ আছিলোঁ আহিলে গাড়ী এয়া দেখিছেনে 950 টকা লৈছে আমি যিহেতুকে উজ্বলা আঁচনিৰ পৰা ইন্ধন গেছ লৈছোঁ অলপ কমাই লৈছোঁ বুলি কৈছে দেখিছে লোৱা হৈ গ'ল এয়া চিলিণ্ডাৰ শেষ হ'লে বহুত কষ্ট হয় কাৰণ এতিয়া বহুত বিজি ছোৱালীক স্কুল লৈ যাব লাগে সোনকালে যাব লাগে আৰু মিষ্টাৰো কামলৈ যায় ন জুইতে সকলোখিনি বনাওঁতেও গেছটো থাকিলে বহুত সুবিধা হয় আৰু প্ৰথমতে এতিয়া ষ্টুডেণ্টবোৰক থিয় কৰা বাইদেৱে প্ৰাৰ্থনা কৰিব ওলাইছে প্ৰাৰ্থনা কৰি আছে এতিয়া প্ৰাৰ্থনা কৰা হৈ গ'ল এতিয়া বাইদেউ এতিয়া এজন এজনকৈ নামবোৰ সুধিব ভালকে বহা আকৌ নাচি নাথাক কিবা এতিয়া তুমি উঠা কৃষ্ণ উঠা উঠি দিয়াৰ পাছত নামটো কোৱা এহা নাচ উঠা এইডোখৰলৈ নহয় সেইডোখৰলৈ থিয় হয় সেইডোখৰলৈ নিজৰ জেগাতে কোৱা কোৱা নমস্কাৰ
ยฮานาเบงอมเนี่ยแกคนเลสวะเดี๋ยวตื้อค่ะอุ๊ยพุทธะอ๋อก็บ่ฮะเดี๋ยวตื้อค่ะตื้อค่ะอันทาร์สอังวลิไข่ไข่แล้วเนาะนมัสการดิเนี่ยแกกว่านมัสการนั้นชื่อนานกูดบอยอ๋อราตาพี่ดุทาพันเราค่ะตาพี่ดุทาน้ำเคยดิโอเคโอเคเที่ยวเพื่อโอเคปะเที่ยวมากกว่าตาพี่กูดบอยท่าดีกว่านมัสการตาพี่กิ่งรอมันกูดบอยเดี๋ยวโควิดอะพอหายเสร็จสักล่าสุดลิบบู๊ดอามอนิคอร์เอบู๊ดคอสต์ฮอยป้าสังกุลีนัสิเลป้าสังกุลเอฟคอนฮัตนัสิเลคอนฮัตนัสิคอนฮัตเอเจนมันก็นิดเดียวเอ็กซ์แอนด์โนนัสิเลইতিয়া অঙ্গনবাড়ী স্কুলৰ পৰা আহি পালো আহি পাই ঘৰ চোতাল আকৌ খাৰিলো বাহন পাত পৰি গোটেই ভৰি গ'ল চোতালত এতিয়া যিহেতুকে মিষ্টাৰ আহিব ন ভাত বনোৱাও হৈ গ'ল স্কুলৰ পৰা আহি আপোনালোকক বনোৱাটো নেদেখালোঁ আৰু কি বনালোঁ এয়া দেখিছে এয়া হ'ল দালি মচুৰ দালি বনালোঁ আৰু এয়া আপোনাৰ বকুলি আলু আৰু বেঙেনা ভাজিলোঁ লগতে কণী পোচ কৰি দিলোঁ মিষ্টাৰক দেখিছেনে বনোৱাখিনি নেদেখালোঁ বহুত দীঘল হৈ যায় এতিয়া মিষ্টাৰ আহিছে ভাত খাবৰ কাৰণে তেওঁক ভাতটো দি লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ বস্তু দেখাব বিচাৰিছোঁ এয়া দেখিছে মই কাপত দৈ বনাইছোঁ গিলাচ চিচাৰ গিলাচত আৰু কাপত আপোনালোকে যেতিয়া যিহেতুকে গৰম ছিজন ন দৈ খাবলৈ খুবেই ভাল গৰমত ঘৰতে দৈ বনাই এনেকৈ খাব পাৰিব আৰু খুব ইজি হয় গাখীৰখিনি আপোনালোকে কেঁচাই ধুনীয়াকৈ চাকনিত চাকি লৈ এনেকৈ ইয়াতে কেঁচা জলকীয়া দুটা দি থ'ব লগালগ গাখীৰটো মানে আপোনাৰ গাখীৰৰ পৰা একদম দৈলৈ ৰূপান্তৰিত হয় বহুত ভাল আৰু খুব সহজতে বনাব পাৰি বাহিৰৰ পৰা কিনি নানিলেও হ'ব মই এনেকৈ বনাইছোঁ ভাবিলোঁ আপোনালোকলৈ অলপ শ্বেয়াৰ কৰি দিওঁ আপোনালোকে নিশ্চয় ভাল পাব আৰু এনেকৈ বনাই খাবচোন আপোনালোকে দৈ যিসকলে নাজানে তেওঁলোকক কৈছোঁ বহুতে জানেই বাৰু কেনেকৈ দৈ বনায় মই কলহত নবনাওঁ মই প্ৰায় এনেকৈ গৰম ছিজনত গ্লাছতে বনাই খাওঁ আমি ঘৰত মোৰ ছোৱালীও ভাল পায় মিষ্টাৰো ভাল পায় গৰমত আজি এয়া দুপৰীয়া মই খাবলৈ চুৱা দেখিছে কণী আমলেট কণী পোচ কৰিলোঁ আৰু এয়া মচুৰ দালি আৰু এয়া হ'ল বকুলি বেঙেনা আলু ভাজি আৰু লগতে মিষ্টাৰো আহিছে যিহেতুকে মিষ্টাৰকো খাবলৈ দিছোঁ বেটিও আহিছে ঘৰত চিপ্ছ খাই আছে ভাত নাখায় দুপৰীয়া সময়ত এতিয়া আমি ভাত খাই লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ ভাত খাই বহুত দেৰি হ'ল কাঁহী বাচন ধুই মেলি মই অলপমান শুলোঁ শোৱাৰ পৰা উঠি কাম বনবোৰ কৰি ল'লোঁ তাৰপিছত আপোনাৰ গৰু বান্ধিলোঁ কুকুৰা বান্ধিলোঁ বান্ধি ভাত বনাই মেলি লৈ এতিয়া সন্ধিয়া এতিয়া বাজিছে 6:30 এতিয়া মিষ্টাৰ কামৰ পৰা আহিলে মিষ্টাৰ গা ধুই আছে মই এইফালে বনাইছোঁ ৰঙা চাহ বনাই খাই লওঁ সন্ধিয়া সময়ত অকণমান ৰঙা চাহ নাখালে ভাল নালাগে মই গাখীৰ চাহ খাব নোৱাৰোঁ গেছে ধৰে সেইকাৰণে ৰঙা চাহ বনাইছোঁ এয়া দেখিছে মিষ্টাৰক মই চাহ খাবলৈ দিছোঁ তাৰ গা ধোৱা হৈ গ'ল ভাবিছোঁ আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ বেছি দীঘল নকৰোঁ যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনাৰ নতুন নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি থাকিম আৰু যিসকল নতুন ভিউৱাৰ্ছ মোৰ চেনেলত পোনপ্ৰথমভাৱে ভিজিট কৰিছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বেল আইকনটো প্ৰেছ কৰি অন কৰি দিব তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাব আৰু যিসকল ভিউৱাৰ্ছে মোক ফ'ল' কৰা নাই ইনষ্টাত তেন্তে ইনষ্টাগ্ৰামত ফ'ল' কৰিব আছমা বেগম ব্লগ বুলি আছে আৰু ফেচবুকত আছে ৰিহানা শৰ্মাছ ফ'ল' কৰি ল'ব বুলি আশা ৰাখিলোঁ গুড ইভিনিং বাই বাই